সকলো ধৰণৰ সুবিধা থকা ট্ৰেভেলাৰ আইচিইউ এম্বুলেন্স য'ত থাকিব ভেণ্টিলেটৰ সুবিধাৰ লগতে ডিফেব্ৰিলেটৰ অক্সিজেন মনিটৰ আদি। কোনো ৰোগী যদি ডিব্ৰুগড় গুৱাহাটী বা অসমৰ যিকোনো চিকিৎসালয়লৈ যাবলগীয়া হয় তেন্তে আমাৰ যোগাযোগ নম্বৰ 7002157385 নম্বৰত ফোন কৰিলে আমি ততাতৈয়াকৈ আপোনালোকক সহায় কৰিবলৈ 24 ঘণ্টাই সাজু। বাজার 99 যোৰহাট চহৰত সংযোজন ঘটিল এটি ব্যৱসায়িক প্ৰতিষ্ঠান, নাম যাৰ বাজার 99, য'ত পাব সকলো সামগ্ৰী মাত্ৰ 99 টকাত। গতিকে আজিয়ে আহক আমাৰ বিপণীলৈ আৰু লৈ যাওক আপোনাৰ পৰিয়াল আৰু ঘৰখনৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসমূহ। আমাৰ ঠিকনা বাজার 99, ফাৰ্ষ্ট ফ্ল'ৰ, হাইদৰ টাৱাৰ, অল্ড বালিবাট, যোৰহাট। আমাৰ ফোন নম্বৰ 7002514120। নমস্কার, নিউজ নাৱৰ বাতৰিলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই মাইনা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদত। জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ নিভিলুত বজাৰ পৰিদৰ্শন। নিউজ নাৱৰ এক ৰিপৰ্ট। 25 মে মঙ্গলবাৰে যোৰহাট জিলাৰ নৱনিযুক্ত জিলা উপায়ুক্ত অশোক কুমাৰ বৰ্মন আৰু আৰক্ষী অধীক্ষক অংকুৰ জৈনে পুৱা পৰিদৰ্শন কৰে যোৰহাট চহৰৰ এখন সদাব্যস্ত গেলামালকে ধৰি মাছ মাংস শাক পাচলি ফল মূল আদিৰ বৃহৎ বজাৰ জে বি ৰোড আৰু নিউ ভিল ৰোড বজাৰ। উল্লেখযোগ্য যে এই বজাৰখনৰ পৰাই ব্যাপক হাৰত কোভিড সংক্ৰমণ হৈছে বুলি ইতিমধ্যে ব্যাপক চৰ্চালৈ আহিছে। সেয়েহে যাতে অধিক গণসংক্ৰমণ হ'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি জিলা প্ৰশাসনে উক্ত বজাৰখন পৰিদৰ্শন কৰি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে। হয়, সেইটো মানে কোভিড প্ৰটকলটো মানিবই লাগিব, আমি সকলোৱে সাৱধান হোৱা উচিত। কাৰণ বেমাৰ এইটো কোভিড মানে সকলোৱে জানিছে যে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন নকৰিলে, যিখিনি প্ৰটকল আছে সেইখিনি নামানিলে বেমাৰত আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে। গতিকে আমি এই বজাৰখন যিখিনি আজি যি আহি দেখিলোঁ, আজি বহুতখিনি ৰাতিপুৱাৰ পৰা আমাৰ পুলিচ প্ৰশাসনে বহুতখিনি ল'লে, মানে ব্যৱস্থা ল'লে, সেইকাৰণে অলপমান ভিৰ কমিছে যি গম পালোঁ। কিন্তু আমি অনতিপলমে এখন শ্বিফটিঙৰ ব্যৱস্থা কৰিম, আমি এখন শ্বিফ্ট কৰাবই লাগিব, নহ'লে ছ'চিয়েল ডিষ্টেন্সিং ৰখাটো সম্ভৱ নহ'ব। গতিকে আমি যিমান পাৰি সোনকালে চাই পেলাই আমি অল্টাৰনেটিভ পোৱা জেগা চাই পেলাই এখন শ্বিফ্ট কৰাব লাগিব। কাৰণ মানুহৰো এতিয়া মানে দুপইচা ইনকামৰ কাৰণে মানে ঘৰৰ পৰা কিছু বস্তু লৈ আহিছে, দেখিছোঁ বহুতে এটা সৰু মানে ইয়াত কৃষক আছে বিভিন্নজনে, গতিকে তেওঁলোকৰ অলপ মানে স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি আমি কিন্তু ইয়াৰ পৰা এটা ব্যৱস্থা কৰিব লাগিব। আমি অনতি পেলাই এইটো ব্যৱস্থা কৰিব নাই নাই কোনো পধ্য যুক্তিসংগত হ'ব নোৱাৰে, স্থায়ীভাৱে বজাৰ বহা বহিবতো দিবই নোৱাৰি। গতিকে এইকেইটা দিন যিকেইটা দিন আমাৰ কৰোণাৰ এই প্ৰটকলবিলাক চলি আছে, ছ'চিয়েল ডিষ্টেন্সিং আমি মানিবই লাগিব, কোনো ধৰণৰ তাত কোনো কম্প্ৰমাইজ নাই। কোভিড প্ৰটকল যি আছে সেয়া আমি কৰিবই লাগিব। সেইটো কিন্তু মই ৰাইজক অনুৰোধ জনাম, ৰাইজে নিজেই মানে সজাগ হোৱা উচিত। এতিয়া মই যি দেখিছোঁ মানে ছ'চিয়েল ডিষ্টেন্সিং কিছু কম পৰিমাণে ইয়াত মানে মানে এপ্লিকেবল হৈছে, গতিকে আমি সেইটো ৰাইজক কৈছোঁ যে আপোনালোকে অলপ সাৱধান হওক আৰু সহযোগ প্ৰশাসনক সহযোগ কৰক। গতিকে যি কোভিড প্ৰটকল আছে সেয়া মানিবই লাগিব, ছ'চিয়েল ডিষ্টেন্সিং কৰিবই লাগিব, গতিকে আমি পথৰ ওপৰত বজাৰ হ'ব দিব নোৱাৰোঁ। আৰু লগতে ব্যৱসায়ীসকলৰ কোভিড টেষ্ট বাধ্যতামূলক কৰিছে। ইতিমধ্যে বজাৰখনৰ সংযোগী সকলো পথত গাড়ী চলাচল বন্ধ কৰি দিছে জিলা প্ৰশাসনে। এটা মিটিং হৈছিলে আমাৰ এম এল এ চাহাবৰ লগত, ডি চি চাহাবৰ লগত লগ ধৰি মই বি বহিছিলোঁ, আৰু কালি মই গধূলিত ভিজিট কৰিলোঁ, আৰু গধূলিত ভিজিট কৰাৰ সময়তে আমি এটা বেচিক প্লান বনাই লৈছোঁ কি ইয়াতে বহুতখিনি বেছি ভিৰটো হৈ যায়, কি ইয়াতে যান বাহনবিলাক ভিতৰত সোমাই যায়। যেতিয়া যান বাহনবিলাক ইয়াতে ভিতৰত সোমাই থাকিব তেতিয়া পাব্লিকৰ খোজ কৰাৰ কাৰণে এনেকৈয়ে জেগা কমি যাব। তো এইটো আমি বেৰিকেডিং লগাই যান বাহনৰ এণ্ট্ৰি বন্ধ কৰিছোঁ। আজি আমি অলপ চাইছোঁ কি অলপ ভিৰ কমিছে, হা, আৰু অলপ স্পেচ আছে, তাৰ পিছত এইটো আমি ডিচাইড কৰি আছোঁ কি এই বস্তুবিলাক আগৰ বজাৰ আমি শ্বিফ্ট কৰি দিওঁ বেলেগ চাইড, কিয়কি এইটো বহুত পুৰণা বজাৰ, এইটো নতুন বজাৰ নহয়। বাকী চব বস্তু বাদ দিলে কিন্তু পাব্লিকৰ মতলব কি এটা ডেইলি আৱাগমনৰ জেগাই আছে, তো আমি আগৰ বেলেগ জেগা শ্বিফ্ট কৰোঁ তাতে বি জেগা হ'ব লাগিব। এইটো ডি চি চাহাবে আৰু আমি বহে ট্ৰেফিক প্লান আৰু এইটো জেগাই ডিচাইড কৰি আছোঁ। মই চব যোৰহাটবাসী ৰাইজক মই এটা মই নিজৰ নম্বৰেই শ্বেয়াৰ কৰি দিওঁ। মোৰ নম্বৰ হ'ল 9954335797। আপোনাৰ লগত আগৰ কিবা এনেকৈ খবৰ আছে আপুনি মোকতো হোৱাটছএপ মেছেজ কৰি এইটো দি দিয়ক। ফোন মই ইমানখিনি ফোন আহে ধৰিব নোৱাৰিম চাগে, মিটিংছ মিটিং, লেকিন আপুনি হোৱাটছএপ কৰি দি দিয়ক মোকতো খবৰ। আমি যাৰ ওপৰত যি হ'ব আমি একদম একশ্যন লওঁ। ছেকেণ্ড বস্তু আছে মোৰ অহাৰ পিছতে মই কণ্টিনিউছলি এইটো চলাই আছোঁ। এতিয়ালৈকে এপ্ৰক্সিমেটলি 6000 লিটাৰ প্লাছ
আমি যোন ইলিগেল মদ যোন আছে চোলাইবিলাক এইটো নষ্ট কৰিছোঁ আৰু বহুতখিনি ৱাইনৰ এইটো IMFL-ৰ কাৰ্টুনবিলাকে আমি জব্দ কৰিছোঁ এক্সাইজ ডিপাৰ্টমেণ্টক লৈ আমি এইটো তদন্ত আগবঢ়াই আছোঁ আৰু ড্ৰাগছৰ লৈ ক্ষেত্ৰত বি আমি বহুতখিনি কাম কৰিছোঁ হল্লা কেজি গাঁজা আৰু বহুত বস্তু দুটা মানুহক আমি এৰেষ্ট কৰিছোঁ ইফালে আৰু একফালে মানুহ বেলেগ এই ড্ৰাইভটো চলি থাকিব এইটো কৰিব নালাগে লেকিন ইনফৰ্মেশ্যন আমি পাই থাকোঁ আৰু একুৰেট ইনফৰ্মেশ্যন পাই থাকোঁ এইটো যোৰহাটবাসী ৰাইজক মই এটা আহ্বান জনাওঁ আপুনি মোকতো এইটো ইনফৰ্মেশ্যন দি থাকোঁ কংকন জ্যোতি শৰ্মাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট যোৰহাট চহৰৰ এটি সামাজিক সাংস্কৃতিক স্বেচ্ছাসেৱী অনুষ্ঠান কৃষ্টিৰ কঠীয়া এক উল্লেখনীয় পদক্ষেপ যোৰহাট চহৰৰ এটি অগ্ৰণী সামাজিক সাংস্কৃতিক স্বেচ্ছাসেৱী অনুষ্ঠান কৃষ্টিৰ কঠীয়াৰ এক উল্লেখনীয় পদক্ষেপ দিনে নিশাই সঁহাৰি জনাইছে নিজৰ পৰিয়ালৰ কথা চিন্তা নকৰি কোভিড ৰোগত আক্ৰান্ত হৈ গৃহবন্দী হৈ থকাসকলৰ উল্লেখযোগ্য যে জিলা প্ৰশাসনৰ সহযোগত যোৰহাট জিলাৰ বিভিন্ন ভিতৰুৱা গাঁৱত গৈ কণ্টেইনমেণ্ট জ'নসমূহত নিত্য প্ৰয়োজনীয় সামগ্ৰী প্ৰদান কৰি দাঙি ধৰিছে মানৱতাৰ এক নিদৰ্শন ইতিমধ্যে প্ৰায় শতাধিক পৰিয়ালক সহায়ৰ হাত আগবঢ়াইছে স্বেচ্ছাসেৱী অনুষ্ঠান কৃষ্টিৰ কঠীয়াৰ টীমটিয়ে আৰু আগলৈও এনে সেৱা আগবঢ়াই লৈ যাবলৈ দৃঢ় প্ৰতিজ্ঞ সদস্য সদস্যাসকল ডেকা গাঁৱত আমি 37টা পৰিয়ালক আপোনাৰ যিখিনি কণ্টেইনমেণ্ট জ'নত আছে গোটেই গাঁওখনৰেই কণ্টেইনমেণ্ট জ'নতে আছে প্ৰায়ভাগ মানুহে তেখেতসকলৰ বাবে আমি খাদ্য সামগ্ৰী আনিছোঁ আৰু আমি গাঁৱৰ যিজন গাঁও পঞ্চায়ত প্ৰেচিডেণ্ট তেখেতৰ হাতত আমি অৰ্পণ কৰিছোঁ সেইখিনি ধন্যবাদ আজি কি কি আছে তালিকাত আপোনালোকৰ আমাৰ চাউল 5 কেজি মচুৰ দালি 1 কেজি আলু 2 কেজি নিমখ 1 কেজি হালধি পেকেট এটা আৰু মেৰিগোল্ড বিস্কুটৰ ফেমিলি পেক এটা আছে আৰু তেল তেল আছে মিঠাতেল 1 লিটাৰ আছে হয় আজি কাৰ্যসূচী মানে কাইলৈ আৰু কিবা হাতত লৈছে নেকি আমাক প্ৰশাসনে যেতিয়া লিষ্ট দিব যে এইখিনি মানুহে আমি পাবলগীয়া যিখিনি মানুহ তেখেতসকলে সেইখিনি মানুহৰ লিষ্ট আমাক দি আছে প্ৰশাসনে যদি আকৌ লিষ্ট দিয়ে আমি দিবলৈ সাজু আছোঁ আকৌ আমি বিতৰণ কৰিম আপুনি জিলা প্ৰশাসনৰ পৰা নেকি আপোনাৰ পৰিচয়টো অকণমান জনাবচোন মোৰ নামটো নাৰায়ণ মেচ যোৰহাট পশ্চিম ৰাজচক্ৰ মই কৰোঁ আমি আজি আপোনালোকে কোন জেগাত আহিছে এতিয়া এতিয়া আমি ডেকাগাঁৱত আহিছোঁ হয় ইয়াত কণ্টেইনমেণ্ট জ'নত কিমান ঘৰ মানুহ আছে 37 মানুহ আছে আজি 37টা পৰিয়ালকে দিয়া হৈছে নেকি এইটো এন জি অ' আপোনাৰ কৃষ্টি কঠীয়া সৌজন্যত দিয়া হৈছে হয় মই আহিছোঁ আপোনাৰ পশ্চিম মানে জিলা প্ৰশাসনৰ ফালৰ পৰা আপোনালোকে যেতিয়াৰ পৰা এই কৰোণা মহামাৰী হৈ আছে তেতিয়াৰ পৰা এই কাম আৰম্ভ কৰিছে নেকি কৰি আছোঁ তেতিয়াৰ পৰা আজি প্ৰায় কিমান দিনৰ পৰা কৰি আছে আজি যেতিয়াৰ পৰা কৰোণা মহামাৰী ইয়াত হৈছে লকডাউন আৰম্ভ হৈছে তেতিয়াৰ পৰা আমি কৰি আছোঁ কণ্টেইনমেণ্ট জ'নবিলাকত হয় আপোনাৰ ঢেকেলীয়া শইকীয়া নকমোৱা বাহেক গাঁও লেংমৰা ইত্যাদি গাঁওবিলাকত আজি এতিয়া কেইখন গাঁৱত আহিলে আপোনালোক আমি ডেকা গাঁৱত আহিছোঁ আৰু ইয়াৰ আগতে আৰু ইয়াৰ আগতে আমি গৈছিলোঁ আপোনাৰ বাহেক গাঁও ঢেকেলীয়া বৰচকীয়া গাঁৱত এই কৃষ্টি কঠীয়াৰ এন জি অ'টোৰ লগতে গৈছিলোঁ হয় ব্যুৰো ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট জুবিন গাৰ্গৰ ফেন ক্লাব নাজিৰা শিমলুগুৰি উদ্যোগত নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াৰ সহযোগত ৰাজহুৱা স্থানত চেনিটাইজ জুবিন ফেন ক্লাব নাজিৰা শিমলুগুৰিৰ উদ্যোগত নাজিৰা বিধায়ক দেৱব্ৰত শইকীয়া আৰু নাজিৰা পৌৰসভাৰ সহযোগত নাজিৰা আৰু শিমলুগুৰি নগৰৰ বিভিন্ন চৰকাৰী বেচৰকাৰী অনুষ্ঠান বিশেষকৈ নাজিৰা থানা শিমলুগুৰি থানা লিগিৰিপুখুৰী আসামৰিক চিকিৎসালয় নাজিৰা চিকিৎসালয় ATM মছজিদ নাজিৰা দৈনিক বজাৰকে ধৰি বিভিন্ন ঠাইত বৰ্তমানৰ পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি জনস্বাস্থ্যৰ হিতৰ হকে এক চেনিটাইজেশ্যন কৰা পৰিলক্ষিত হয় পুৱা 7 বজাৰ পৰা কৰা এই পদক্ষেপ স্থানীয় ৰাইজেও সহায় সহযোগিতা কৰা দেখা যায় কৰোণাৰ এই ভয়াৱহতাৰ মাজতো ৰাইজক সাৱধান কৰাৰ উদ্দেশ্যে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ এই অনুৰাগীসকলে কৰা কৰ্মক নাজিৰাবাসী ৰাইজে একেমুখে শলাগ লয় মাননীয় দেৱব্ৰত শইকীয়া দেৱৰ সহযোগত আৰু নাজিৰা পৌৰসভাৰ সহযোগত চেনিটাইজেশ্যন কাৰ্যসূচীটো আমি নাজিৰা নগৰ আৰু শিমলুগুৰি নগৰত কৰিলোঁ
এটো আমাৰ এদিনীয়া কাৰ্যসূচী। আমি নাজিয়া নগৰৰ শিমলুগুৰি নগৰৰ বিভিন্ন ৰাজহুৱা স্থানত চেনিটাইজেশ্যন কাৰ্যসূচী কৰিছোঁ। আপোনাৰ থানা, চিভিল হস্পিটেল, বাছ ষ্টেণ্ড, এ টি এম এনেকুৱা জেগাবিলাকত আৰু আমাৰ 7-8 জনমান সক্ৰিয় সদস্য এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। ৰাইজলৈ কিবা আহ্বান জনাব নেকি? মই ৰাইজক ইমান এইটোৱে ক'ম যে ৰাইজ সতৰ্ক হওক, সজাগ হওক, পৰিধান কৰক আৰু 2 গজ দূৰত্ব বজাই ৰাখক আৰু এদিন আমি নিশ্চয় এই কৰোনা মহামাৰীৰ পৰা আমাৰ এই পৃথিৱীখন সুস্থ হ'ব। নাজিৰাৰ পৰা ৰূপম শইকীয়াৰ ৰিপৰ্ট, নিউজ নাও 24/7। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি মানৱ পৰক আটক, নিউজ নাও ৰিপৰ্ট। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি মানৱ কোঁৱৰক যোৱা নিশা নিজৰ বাসগৃহৰ পৰা শিমলুগুৰি আৰক্ষীয়ে আটক কৰে। ছাত্ৰ নেতাজনক আটক কৰাৰ পিছতে নাজিৰাত এই ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে শিৱসাগৰ জিলাৰ নৱনিযুক্ত আৰক্ষী অধীক্ষক ৰাকেশ ৰোচনৰ নিৰ্দেশত মানসক আটক কৰা বুলি অভিযোগ তুলিছে। ইপিনে মুখ্যমন্ত্ৰীগৰাকীয়ে বিধানসভাত অখিল গগৈৰ সন্দৰ্ভত মানসিক ৰোগী বুলি কোৱাৰ পিছত শিৱসাগৰ বিভিন্ন প্ৰান্তত ৰাইজৰ দল, কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিব বুলি অনুমান কৰি জিলাখনৰ কেইবাজনো বিষয়ববীয়াৰ লগতে মানৱ কোঁৱৰক আটক কৰা বুলি সন্দেহ প্ৰকাশ কৰিছে সংগঠনকেইটিয়ে। এইটোতে পুৰা ক্লিয়াৰ হৈছে, দেখিছে আপোনালোকে সৌদিনা অখিল গগৈ সদনৰ মাজত মত মাতিলে, কালি তেওঁ উপলুঙা কৰিলে আৰু তাৰপাছতে কালি দিনত উপলুঙা কৰিছে আৰু ৰাতিলৈ দেখিছে যে শিৱসাগৰৰ বিভিন্ন প্ৰান্তত ৰাতি 11:30 বজাত আচলতে আমাৰ কৰ্মী বা আমাৰ মানুহবিলাকক বিচাৰি গৈছে বা তেওঁলোকক আটক কৰিছে। এয়া হয়তো একে নিশ্চিতভাৱে কোনো কথা নাই, বতৰ নাই, কোনো আন্দোলন নাই, কোনো প্ৰতিবাদ নাই, তাৰপাছতো আটক কৰি ৰখাৰ অৰ্থ কি থাকিলে? আৰু আপোনালোকে দেখিব যে এই শিমলুগুৰিৰ পৰা একদম শিৱসাগৰলৈকে ৰাজপথত আজি পুলিচ চোনপোৱাত যদি আপুনি দেখিছে পুলিচৰ এটা বেৰিকেড শিমলুগুৰিত দেখিব, এয়া আচলতে কিহৰ আগজাননী? মই ভাবোঁ যে এয়া পুলিচ গিৰি চলিছে নে প্ৰশাসনৰ আচলতে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত শিৱসাগৰৰ আৰক্ষীয়ে আচলতে গণসংগঠনসমূহক আচলতে শেষ কৰিব বিচাৰিছে, এনেকুৱা ধৰণৰ এটা আমাৰ আচলতে এই মুহূৰ্তত আচলতে আমাৰ এটা মনে কৈছে। আমি ভাবোঁ যে এই যি নীতি, এই ফেচিষ্ট নীতিৰ বিৰুদ্ধে আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আমি আমাৰ জনগণক সজাগ আৰু সচেতন কৰি ইয়াৰ বিৰুদ্ধে যুদ্ধ হ'ব আৰু এই যুদ্ধ শিৱসাগৰৰ পৰা হ'ব। অখিল গগৈয়ে যে বিধানসভাৰ মজিয়াত যদি চিঞৰে, তেতিয়াহ'লে আমাৰ নিচিনা কৰ্মীসকলে আমি ৰাজপথত আচলতে এই অন্যায় আৰু অনীতিৰ বিৰুদ্ধে মাত মাতি যাম। এয়া আচলতে এই শিমলুগুৰি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে সমগ্ৰ যি আচলতে অসম আৰক্ষী প্ৰশাসন ব্যৱস্থা আৰু শিৱসাগৰত থকা নতুন SP জনকো আমি সকীয়াই দিওঁ যে আপুনি যদি এই নীতিৰে আচলতে দমন কৰি যদি শিৱসাগৰত যদি শাসন কৰিব বিচাৰে, তেতিয়াহ'লে এই দমনক কিন্তু ওফৰাই পেলোৱা হ'ব। RSS আৰু BJPৰ এজেণ্টবিলাক সোমাই গৈছে, কেডাৰবিলাক সোমাই গৈছে আৰু তেওঁলোকে দেশৰ যিটো গণতান্ত্ৰিক পৰিকাঠামো, গণতান্ত্ৰিক পৰম্পৰা, আমাৰ দেশৰ যি সংবিধানৰ প্ৰমূল্য, গণতান্ত্ৰিক অধিকাৰ, সংবিধানে দিয়া আমাৰ অধিকাৰবিলাক, এইবিলাক ধ্বংস কৰি দিব বিচাৰিব। তেওঁলোকৰ যদি সৎসাহস আছে তেতিয়াহ'লে গণতান্ত্ৰিকভাৱে আমাৰ লগত তৰ্ক বিতৰ্কৰ লিপ্ত হওক না, তেওঁলোকে তৰ্ক বিতৰ্কত লিপ্ত হয় না, তেওঁলোকে মানে আমাৰ লগত যুক্তিতৰ্কত লিপ্ত হয়। তেওঁলোকে কালি আপোনালোকে দেখিলে আমাৰ নেতা অখিল গগৈ তেওঁলোকে জেলত বন্দী কৰি বিধানসভাত ভীমৰ বচন মাতিছে। এই যে কথাবিলাক কামবিলাক কৰে, ইয়াক কাপোৰ কৰে। যদি আপোনালোকৰ সাহস বা দমটো আছে, আমি চেলেঞ্জ কৰিছোঁ আপোনালোকক, অখিল গগৈ নালাগে, আমাৰ লগত আপোনালোকে যিকোনো বিষয়ত, যিকোনো স্থানত, যিকোনো ৰাজহুৱা স্থানত তৰ্ক বিতৰ্ক লিপ্ত হিমন্ত বিশ্ব শৰ্মাৰ দম চাম, হিমন্ত বিশ্ব শৰ্মাৰ দম চাওঁ, তেওঁ প্ৰশাসনৰ দম চাওঁ। আজি তেওঁলোকে যিধৰণে আমাৰ কৰ্মীবিলাকৰ ওপৰত অত্যাচাৰবিলাক নমাই আনিছে, নিপীড়ন নমাই আনিছে, এয়া আচলতে গণতন্ত্ৰৰ কাৰণে বিৰাট ভয়ংকৰ কথা। আন্দোলন কৰিব বুলি ভয়ত ৰাতি নিৰ্দোষী ডেকা ল'ৰাবিলাকক কেৱল আজি কালি এৰেষ্ট কৰিছে, আন্দোলনৰ সন্মুখীন হ'ব, এয়া কেনেকুৱা ধৰণৰ কাপোৰ? আচলতে এয়া কোনো এখন চৰকাৰ, কোনো এটা দলৰ ক্ষেত্ৰত হোৱা নহয়। আচলতে হিমন্ত বিশ্ব শৰ্মালে আমাৰ এতিয়া ভোটো জন্মিছে যে আপুনি আৰু চৰকাৰখন চলক ভালকৈ, কিন্তু এই ধৰণৰ কাপুৰুষালীবিলাকৰ প্ৰমাণ বাৰম্বাৰ দি নাই। যদি দম আৰু সাহস আছে আপুনি আহক, আপুনি প্ৰত্যাহ্বান দিছে, আমি প্ৰত্যাহ্বান গ্ৰহণ কৰিছোঁ। নাজিৰাৰ পৰা ৰূপম শইকীয়াৰ ৰিপৰ্ট, নিউজ নাও 24/7। খোৱাঙৰ ঐতিহাসিক বৰফুকন আলিৰ এটা কালভাৰ্ট নিৰ্মাণৰ কিছুদিনৰ পিছতেই বহি গ'ল দুৰ্ঘটনাৰ আকাংক্ষা।
খোৱাঙৰ ঐতিহাসিক বৰফুকন আলিৰ এটা কালভাৰ্ট নিৰ্মাণৰ পিছতেই বহি যোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। খোৱাং আজাৰগুৰিৰ পৰা প্ৰায় 6 কিলোমিটাৰ পথ ছিগনেচাৰ প্ৰজেক্ট অধীনত 10 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছিল। পথটো নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ পিছতে আজাৰগুৰি সমীপত এটা জানত ওপৰত নিৰ্মাণ কৰা কালভাৰ্ট এটা বহি পৰে। প্ৰকাণ্ড গাঁতৰ সৃষ্টি হোৱা কালভাৰ্টটোৱে যাতায়াতত ব্যাঘাত সৃষ্টি কৰিছে। গড়কাপ্তানি বিভাগ, ডিব্ৰুগড় আৰু মৰাণৰ অধীনত নিৰ্মাণ কৰা কোটিটকীয়া পথটোৰ নিৰ্মাণৰ দায়িত্বত আছিল ত্ৰিশূল এছ'চিয়েট ডিমৌ নামৰ প্ৰতিষ্ঠানটো। ঠিকাদাৰে অপৰিকল্পিতভাৱে কালভাৰ্টটো নিৰ্মাণ কৰাৰ বাবে এনেদৰে নিৰ্মাণৰ পিছত বহি গৈছে বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে। শীঘ্ৰে বহি যোৱা অংশ মেৰামতি নকৰিলে পথটোত অঘটন ঘটাৰো আশংকা ব্যক্ত কৰিছে স্থানীয় ৰাইজে। খোৱাঙৰ ঐতিহাসিক বৰফুকন আলি, এই আলিটো প্ৰায় 10 কোটি টকা সাপেক্ষে ছিগনেচাৰ আঁচনিৰ অধীনত নিৰ্মাণ সম্পূৰ্ণ কৰিছিল আৰু নিৰ্মাণ সম্পূৰ্ণ কৰাৰ 2 মাহৰ পিছতেই খোৱাং আজাগুৰিত থকা যিটো কালভাৰ্টটো ইতিমধ্যে খহি গৈছে। সেইকাৰণে আমি বিভাগৰ কৰ্তৃপক্ষক দাবী জনাইছোঁ, অতি শীঘ্ৰে এই কালভাৰ্ট নিৰ্মাণ কৰাৰ ক্ষেত্ৰত, উন্নত মানদণ্ডৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আমি দেখিবলৈ পাইছোঁ এই পথটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ তথা ঠিকাদাৰ পক্ষ চূড়ান্ত হেমাহিৰ কাৰণে আচলতে এনেধৰণৰ ঘটনা ঘটিবলৈ পাইছে আৰু এনেধৰণৰ যদি ঘটনা ঘটে অনাগত দিনত কিন্তু ৰাইজে বিভিন্ন ধৰণৰ কঠোৰ আন্দোলন কাজ ল'বলৈ বাধ্য হ'ব। মৰাণৰ পৰা ৰাজু মিশ্ৰৰ ৰিপৰ্ট, নিউজ নাও 24/7। নিউজ নাও বাতৰি আজিলৈ ইমানে। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24/7। ধন্যবাদ। ৰিচা কাৰ্পেলেজ, যোৰহাট চহৰৰ এটি সকলোৰে পৰিচিত গাড়ী বেচা কিনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আমাৰ প্ৰতিষ্ঠানত পাব সকলো কোম্পানীৰ ভাল কণ্ডিশ্যনৰ গাড়ী উচিত মূল্যত। আপুনি যদি আপোনাৰ পুৰণি গাড়ীখন সলাই অন্য গাড়ী কিনিব বিচাৰে, তেন্তে আমাৰ লগত যোগাযোগ কৰক আৰু নিৰ্ভয়ে ক্ৰয় কৰক আপোনাৰ পচন্দৰ গাড়ীখন। আমাৰ প্ৰতিষ্ঠানত ৰিফাইনেন্সৰ সুবিধাও আছে। আপোনাৰ যদি এখন গাড়ী কিনি সপৰিয়ালে ফুৰিবলৈ যাবলৈ অথবা আপোনাৰ সপোন বাস্তৱ কৰি পৰিয়ালক ছাৰপ্ৰাইজ দিব বিচাৰিছে, তেন্তে আপুনি চিন্তা নকৰিব আৰু আমাৰ লগত যোগাযোগ কৰক কম মূল্যতে আপোনাৰ সপোনৰ গাড়ীখন হাততে পাবলৈ। গতিকে এবাৰলৈ হলেও আমাৰ মালৱালীস্থিত ৰিচা কাৰ্পেলেজলৈ আহক আৰু নিৰ্ভয়ে লৈ যাওক আপোনাৰ সপোনৰ গাড়ীখন। আমাৰ ঠিকনা ৰিচা কাৰ্পেলেজ, মালৱালী ঠেকৰ পৰা যোৰহাট 15, এলাহাবাদ বেংকৰ কাষত। আমাৰ যোগাযোগৰ নম্বৰ 81359-26572 অথবা 700-28-69320। আমাৰ শ্ব'ৰুমত হিৰো ফাইনেন্স, চোলামণ্ডলম আৰু মহিন্দ্ৰা এণ্ড মহিন্দ্ৰাৰ ফাইনেন্সো উপলব্ধ। গতিকে আজিয়েই আমাৰ শ্ব'ৰুমলৈ আহক আৰু লৈ যাওক আপোনাৰ সপোনৰ গাড়ীখন।